এতিয়া ঢালি দিলো শামুক আমি খাম শামুক এইফালে চাব পাৰে এইকেইটা শামুক ধুনীয়াকে মায়ে বাচি আছে এইফালে খাৰ দি ধুনীয়াকে বনাম আজি বনাই আছো ফ্ৰেণ্ড শামুক এইফালে শামুক খাই নেখাই যিটো বস্তু খাওঁ আৰু যিটো নাখাওঁ মানে নাখাৱে আৰু হেল্ল' চেনেল কি খবৰ আপোনালোকক মজা লাগিব আৰু এতিয়া শামুক চামুক বাচা হৈ গ'ল আৰু এতিয়া শামুক ধুব লাগে এইখিনি হ'ল শামুক আৰু এইফালে মাৰ হাতত আছে এইফালে নিমখ ধুনীয়াকৈ ধুমুহা এনেকৈ ধুনীয়াকৈ ধুলেই হ'ল ভালদৰে ভিডিঅ'টো ভাল লাগিলে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব তো এইফালে বনাবৰ কাৰণে একদম ৰেডি চাওক ইয়াতে আছে আমাৰ কালাৰ দালি আৰু মাহৰ দালি মিক্স এতিয়া সামুগখিনি দি দিওঁ এনেকে প্ৰথমতে পানীটো মাৰি লম ইয়াৰ পৰা আৰু এতিয়া আমি ইয়াতে সিজাম কালাৰ দালি আৰু মাহৰ দালিখিনি সিজাই লওঁ ইয়াতে ধুনীয়াকে এইফালে চাওক ধুনীয়াকে জুইটো দি ললো আৰু ইফালে কাটিছে এনেকে তিতা কেৰেলা মাহৰ দালিখিনি এতিয়া খাৰ দিওঁ কলৰ খাৰ মাহৰ দাল কালাৰ দিবোৰ মৰিবাছে চাওক আমাৰ মছলা আছে আদা ৰহুন জলকীয়া জাবৰা এইফালে মাটিমাহ উতলিব ধৰিছে চাওক ফেন ওলাইছে ইয়া ফ্ৰেণ্ড ফাইনেলি শামুকৰ পানী শুকাই গ'ল এইফালে চাব পাৰে এয়া চাওক ধুনীয়াকৈ শুকাই গ'ল এতিয়া এইখিনি ধুনীয়াকৈ তেল দি ভাজিম তেল দি ভাজিব লাগিব যে সেইকাৰণে উলিয়াই ল'ম এনেকৈ আৰু আপোনালোকে কেনেকৈ বনাই কমেণ্ট কৰি জনাব কমেণ্ট বক্সত কেৰাহীটো এতিয়া ধুই লওঁ অলপমান এইফালে চাওক ধোৱা হৈ গ'ল এনেকৈ চাওক এইফালে এইটো কেৰাহিত ভাজিম শামুকখিনি তেল ঢালি লৈছোঁ অলপমান এনেকৈ মিঠাতেল এইকেইটা হ'ল পাঁচফোৰণ এইফালে শুকান জলকীয়া পিঁয়াজ এতিয়া ঢালি দিলোঁ এনেকৈ শামুখখিনি এইখিনি এতিয়া অলপমান ভাজি ল'ব ধুনীয়াকৈ ল'ব মানে আমি ভাজি ল'ম ধুনীয়াকৈ আৰু এইফালে দালিখনো আমাৰ হৈয়ে গ'ল প্ৰায় এইখিনি হ'ল আমাৰ বতাহখিনি চাই লওক এনেকৈ ধুনীয়াকৈ মায়ে হাতেদি দি দিছে এনেকৈ আৰু আপোনালোকে কেনেকৈ বনাই কমেণ্ট কৰি জনাব আৰু ভিডিঅ'টো অলপমান শ্বেয়াৰ কৰি দিবিছিলোঁ এইফালে নহৰু এইয়া নহৰু পাতখিনি চাওক আজি ব্যৱহাৰ কৰিম আমি এনেকৈ এইখিনি এনেকৈ কাটি দিলোঁ ধুনীয়াকৈ নহৰু পাত ধুনীয়া লগা হৈছে এতিয়া হালধি অকণমান দি দিওঁ এনেকৈ দালিখিনি চাওক কি ধুনীয়াকৈ একদম গলি গ'ল এইফালে আপোনালোকে বনাব এনেকৈ মজা লাগিব খাই এইখিনি দালিখিনি এতিয়া দি দিওঁ এনেকৈ উতলিব লাগিব আঞ্জাখন যিমানে উতলাব সিমানে খাই ভাল লাগিব চাওক শুকা মাছ আৰু এই শুকা মাছ খিনিত এনেকে কালাৰ দালি বনাওঁ চাওক কালাৰ দালি মাটিমাহ মানে শামুক নোখোৱা মানুহ আছে যে সেইকাৰণে মানে খুৰাই শামুক নাখায় সেইকাৰণে বনাইছো এনেকে তই এতিয়াহে দিওঁ নিমখে চাওক এইখিনি মায়ে বনাইছে চাহ এনেকে চাব পাৰে কিন্তু হব এতিয়া আৰু হোৱাৰ আগে দিছো এনেকে কাটা মছলাৰ পাৰ এইফালে চাওক শামুক হ'ব আৰু অলপমান বাকী আছে ফাইনেলি শামুক আঞ্জা পি ৰেডি হৈ গল এতিয়া লাগে খাব মজা হৈছে একদম আৰু আপোনালোকে শামুক খায় নে নেখাই কমেণ্ট কৰি জনাব তাৰ লগত আছে এইফালে তিতা ভাজি তিতা কেৰেলা মোৰ একদম ফেভাৰেট সোনকালে ল'ব পূজাই চুজাই যদি আপোনালোকে এই বাতিসমূহ খাব লাগে ইয়াতে কোনো তিনিশ চাৰিশমান পৰি যাব তো আমাৰ বজাৰত বেছি দাম নহয় চিংৰা বজাৰত চল্লিছ টকা পাৰ কেজি চল্লিছ টকা কেতিয়াবা ত্ৰিছ টকা যিটো বস্তু খাওঁ না খাৱে আৰু একদম অ'পেনলি খাওঁ আৰু যিটো নাখাওঁ মানে নাখাৱে আৰু কিছুমান আছে ন লুকাই চুলাই খায় ত' ঠিক আছে ন মই এইখিনি লাহে লাহে খাই থাকিব বহুত খাব বাকী আছে আৰু ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাব আৰু আপোনালোকে কেনেকৈ শামুকোৱাৰ আঞ্জা বনাই কমেণ্ট কৰি জনাব আৰু ভিডিঅ'টো ভাল পালে শ্বেয়াৰ কৰি দিব কমেণ্ট এটা কৰিব ত' ঠিক আছে লগ পাম এটা বেলেগ ভিডিঅ'ত বাই বাই আৰু ইউটিউবত চাই আছোঁ যদি ছাবস্ক্ৰাইব কৰিব আৰু ফেচবুকত চাই আছোঁ আমাৰ পেজটো ফ'ল' কৰি শ্বেয়াৰ কৰি দিব তো ঠিক আছে লগ পাম এটা বেলেগ ভিডিঅ'ত